Hey everyone, hi. So, today I am here to talk important editorial sum. I have to hold Plight of Child Beggars in Guwahati. Well, I mean, how Guwahati is due child beggar issue? He to Balore Jano. Aram Bunit at a question go beside you. Upon the locake, give an idea lago paribone, a child beggars or Honka, Guwahati Kiman Hopai. 100, 200, 300. Well, a editorial to Kua says a Guwahati child beggar or Honka right now. Thousands of us, which is really very, very alarming for us. It is Guwahati, but Gute, a home corner image or logote. Azibu child beggars say he hot or life or babeo at a bohut busy alarming news. Jetiame Kotabatiasu, GSDP Onuzai, a home Panjabaku Pispala Dibo, or how do it in Ibasor of Hitor. Tate, a nuquadronor is subila jet a homukola ahead at a bohut busy balag. Aromar balag babe, a mikikor rasta jet a theo taco. Aro and one child beggars amid the hill, posame did you, right? কিন্তু আসলতে এই পয়সাবোৰ গৈ কোট আছে আমি হেটো কেতিয়াও নাভাবো প্লাস আমি যে এই হৰু লৰা ছোৱালী বিলাকক পয়সা দি দিও হেটো লং টার্মত কিবা বেনিফিট আছে জানো সো কিছুমান কোৱেশ্চনৰ আনসার পাবলৈ আৰু কিছুমান ফ্যাক্টস এণ্ড ফিগার জানিবলৈ আমি এই এডিটৰিয়েলটো ভালকে চাব লাগিব সো এই আৰ্টিকেল বেসিক্যালি কৈছে যে আমি বাস ষ্টপত ৰেলৱে প্লেটফৰ্মত পার্কছত বা সিনেমা হলৰ সন্মুখত হোটেলৰ সন্মুখত ৰেষ্টুৰেণ্টৰ সন্মুখত মার্কেটত ইভেন মন্দিৰ আৰু দৰগাহৰ সন্মুখতো বহুত বেছি এনেকুৱা ধৰণৰ চাইল্ড বেগাৰ্ছ দেখিবলৈ পাওঁ ৰাইট এই Child beggars or numbers, bohut besi bahi go as a Guwahati. Hekarne, State Social Welfare Department at a mission launch coisle. Our Guwahati, Hatta Beleg Beleg NGO logot log lagi, a child beggar bilakor issue to resolve coribule, kam kora start coisle. But with due respect to their efforts, amizuri ground level of sound, tenehole, a issue to resolve hoisejano. নাই হোৱা এই এডিটৰিয়েলটো ক্লেইম কৰা মতে লাষ্ট কেইটামান বছৰত এই চাইল্ড বেগাৰ্ছৰ নম্বৰটো লাহে লাহে বাঢ়িহে গৈ আছে চোৱা ইয়াতে কৈছে দেৰ আৰ থাউজেণ্ডচ অফ চাইল্ড বেগাৰ্ছ ইন গুৱাহাটী এণ্ড দ্য মেজৰিটি অফ দেম আৰ ইন দ্য এজ গ্ৰুপ অফ 2 to 13 years. 2 বছৰৰ পৰা 13 বছৰৰ ভিতৰত সিহঁতৰ এইজ আৰু এই চাইল্ড বেগাৰ্ছৰ মাজত ষ্ট্ৰীট গাৰ্লছ কিছুমানো আছে যিবিলাকে বহুত অফেন ৰেপছ ফেচ কৰিব লগা হয় য়েছ চ' আমাৰ ছ'চাইটিৰ ভিতৰতে থকা এই চাইল্ড বেগাৰ্ছবোৰ একচুৱেলি কেনেকুৱা ধৰণৰ পৰিস্থিতিত কেনেকুৱা ধৰণৰ চিটুৱেশ্যনত ডাঙৰ হৈ আছে বহুত বেছি ভয় লগা এই চাইল্ড বেগাৰ্ছবোৰ বেছিকেলি কোন হয় যিবোৰ অৰফান মাক দেউতাক মৰি গৈছে চোৱা চিতা কৰিবলৈ কোনো নাই বা কিছুমান ঘৰৰ পৰা পলাই আহিছে সিহঁতৰ থাকিবলৈ একো ঠাই নাই আৰু তাৰ বাবে সিহঁতে কি কৰে ৰাস্তাৰ কাষত ৰেলৱে প্লেটফৰ্মত পাৰ্কত মন্দিৰত বা দৰগাহত মাৰ্কেটত ফ্লাইঅভাৰৰ তলত আৰু ব্ৰিজবিলাকত বাছ ষ্টপবিলাকত বা শ্লাম এৰিয়াত থাকি পিনে জীৱন নিৰ্বাহ কৰি আছে তাৰ ভিতৰত কিছুমানে গান গায় বা নাচি বা যিকোনো ধৰণৰ খেলা দেখুৱাই পিনেও পইচা ইনকাম কৰি আছে আৰু এই এডিটৰিয়েলটোত কোৱা হৈছে যে এই চাইল্ড বেগাৰ্ছবোৰৰ ডেইলি ইনকাম 100 rupees আৰু এই চাইল্ড বেগাৰ্ছবোৰৰ মাজতো কাজিয়া লাগে আমি দেখাই পাই থাকোঁ ৰাস্তা ঘাটে ইণ্টাৰেষ্টিংলি এই এডিটৰিয়েলটোত ক্লেইম কৰিছে যে এই চাইল্ড বেগাৰবোৰৰ পৰা ফ্ৰিকুৱেণ্টলি পুলিচেও টকা লুট কৰে চ' গুৱাহাটী শ্লাম এৰিয়াত যিবোৰ মানুহ আছে সেইবোৰৰ কাৰণে জীৱন নিৰ্বাহ কৰাটো গুৱাহাটী নিচিনা ঠাইত বহুত বেছি টাফ হৈ পৰিছে চ' এইবিলাক মানুহে কি কৰে নিজৰ ল'ৰা ছোৱালীবিলাকক সৰু সৰু ল'ৰা ছোৱালীবিলাকক কি কৰে বেগিং কৰিবলৈ পঠিয়াই দিয়ে চ' দেট সিহঁতে যিখিনি পইচা আৰ্ণ কৰি আনে সেইখিনি ফেমিলিটো চলাত সুবিধা হয় আৰু তাৰোপৰি গুৱাহাটীৰ ওচৰ পাজৰে থকা এৰিয়াবোৰৰ পৰাও দিনৰ ভাগত বহুত এনেকুৱা ধৰণৰ চাইল্ড বেগাৰ্ছ গুৱাহাটীলৈকে আহে কেতিয়াবা কেতিয়াবা মাকৰ লগতো আহে আৰু দিনটো গুৱাহাটীত বেগিং কৰে আৰু ৰাতি হ'লে ইভিনিং হ'লে গুচি যায় আৰু এই চাইল্ড বেগাৰ্ছ কিছুমানটো এইকাৰণে আহে কাৰণ সিহঁতৰ ঘৰত মাক বা দেউতাকৰ বা ভায়েক বা ভনীয়েকৰ কিবা নহয় কিবা বেমাৰ হৈ আছে আৰু যিটো ট্ৰিটমেণ্টৰ খৰচ সেইটো উলিয়াবলৈ বেগিং কৰিবলৈ আহে আৰু ভিক্ষা কিয় মাগে কাৰণ এই চাইল্ড বেগাৰবোৰে কোনো ধৰণৰ কাম ক'তো নাপায় কাৰণ চাইল্ড লেবাৰটো এটা ক্ৰাইম হয় আৰু যোনে এই সৰু ল'ৰা ছোৱালীবিলাকক কাম দিব সিয়ে জেলত যাব লাগিব ৰাইট চ' সিহঁতে কোনো ধৰণৰ কাম নাপায় গতিকে ভিক্ষা মাগে বাট ইট ডাজেণ্ট মিন যে আমি তাৰ বাবে চাইল্ড লেবাৰটো ক্ৰাইম হিচাপে চোৱা বন্ধ কৰি দিম আৰু এই সৰু সৰু ল'ৰা ছোৱালীবিলাকে কিছুমানে এইকাৰণে ভিক্ষা মাগিব লগা হৈছে কাৰণ তেওঁলোকৰ পেৰেণ্টছ বা বিশেষকৈ দেউতাকজন ছাবষ্টেন্স এবিউজাৰ হয় অৰ্থাৎ ড্ৰাগ এডিক্ট হয় আৰু মাকে অকলে ঘৰখন চলাব নোৱাৰে কিছুমানক আকৌ জোৰ জবৰদস্তি ভিক্ষা মাগিবৰ কাৰণে পঠিয়াই দিয়া হৈছে আৰু কিছুমান এডাল্ট বেগাৰেটো এনেকুৱা কৰে যে দুখীয়া ঘৰৰ ল'ৰা ছোৱালী কিছুমান থাকে নহয় বেমাৰী চ' যিকোনো বেমাৰ হয় ল'ৰা ছোৱালীবিলাকক লৈ আহে আৰু সেইবোৰক দেখুৱাই দেখুৱাই গুৱাহাটীত কি কৰে বেগিং কৰে ভিক্ষা মাগে আৰু মানুহে বেয়া লাগি পিনে পইচাও দি দিয়ে ৰাইট আৰু তাৰপিছত যাৰ একচুৱেলি
সেই ল'ৰাটো বা ছোৱালীজনী হয় যিটো বেমাৰী ল'ৰা বা ছোৱালী যাৰ হয় সিহঁতৰ পেৰেণ্টছক কিবা এটা তাতে শ্বেয়াৰ দি দিয়ে। চ' এইটো এটা বিজনেছৰ নিচিনা হৈ পৰিছে। এই বেগাৰ্ছবোৰৰ ভিতৰত ন কিছুমান টিনেজ মাদাৰ্ছো আছে যিবিলাকে কি কৰে নিজৰ চাইল্ডক চেডেটিভ দি দিয়ে। চেডেটিভ হ'ল এটা ছাবষ্টেঞ্চ যিটো দিলে ল'ৰা ছোৱালী কি হয় ডিজি ফিল কৰে আৰু শান্ত হৈ বহি থাকে আৰু সিহঁতক দেখিলে এনেকুৱা লাগে যেন কিবা বেমাৰ হৈছে আৰু তাৰপিছত মাকগৰাকীয়ে কি কৰে সিহঁতক দেখুৱাই পিনে কিবা হৈছে বুলি মানুহৰ পৰা পইচা লয়। ইণ্টাৰেষ্টিংলি গুৱাহাটীত এতিয়া কি হৈছে এই চাইল্ড বেগাৰ্ছটো এটা কমাৰ্চিয়েল একটিভিটি হৈ পৰিছে। কেনেকে আমি স্লামডগ মিলিয়নেয়াৰ ফিল্মখন জানো নহয় যিটো মুম্বাইৰ ষ্টৰী লৈ পিনে বনোৱা হৈছিলে সেইটো ঘটনাই এতিয়া গুৱাহাটীত হৈ আছে। কিছুমান গ্ৰুপে কি কৰি আছে সৰু সৰু ল'ৰা ছোৱালীবোৰ বেলেগ ষ্টেটৰ পৰা ট্ৰাফিকিং কৰি অসমলৈ আনি আছে আৰু গুৱাহাটী মেইন টাউনত ইহঁতক ৰাতিপুৱা হ'লে এৰি দিয়ে পেকিং কৰিবলৈ ভিক্ষা মাগিবলৈ আৰু ইভিনিং হ'লে আকৌ একেলগে গোট খুৱাই পিনে লৈ যায়। নাও এই যে সৰু সৰু ল'ৰা ছোৱালীবিলাকে দিনটো ভিক্ষা মাগে তাৰে মেক্সিমাম পইচা কি কৰে এই গ্ৰুপবিলাকে লৈ লয় আৰু ইহঁতক প্ৰেচাৰাইজো কৰা হয় বেছিকৈ পইচা আনিবলৈ। চ' মানে প্ৰাইভেট কোম্পানীবিলাকত যেনেকুৱা চেলছমেনবিলাকক প্ৰেচাৰ দিয়ে নহয় যে বেছিকৈ ইনকাম কৰি আন বেছিকৈ চেলছ কৰ বুলি তেতিয়া কোম্পানীটো বেনিফিট হ'ব ঠিক তেনেকুৱা প্ৰেচাৰো এই সৰু ল'ৰা ছোৱালীবিলাকক দিয়া হয় ভিক্ষা বেছিকৈ মাগিবলৈ আৰু প্ৰফিট মেক্সিমাইজ কৰিবলৈ এই গ্ৰুপবিলাকে কি কৰে সৰু সৰু ল'ৰা ছোৱালীবিলাকক কিছুমানক কণা কৰি দিয়ে কিছুমানক খোৰা কৰি দিয়ে হাত ভৰি কাটি দিয়ে চকুত এচিড ঢালি দিয়ে চ' ডেট অন্ধ হৈ যাওক কাৰণ হেল্ডি ল'ৰা ছোৱালীতকৈ বেমাৰী বা বিকলাংগ ল'ৰা ছোৱালীক মানুহে পইচা বেছিকৈ দিয়ে। ইহঁতে যাতে কথা ভালদৰে ক'ব নোৱাৰে তাৰ কাৰণে কি হয় জিভাত চিলি পেপাৰ দি দিয়া হয়। চ' যাতে ইহঁতৰ লগত কথা পাতিলে এনেকুৱা লাগে যে ইহঁতৰ স্পীচ প্ৰব্লেম আছে আৰু যেতিয়া ইহঁতে বেছি কন্দা কটা কৰে বা হৈ হুলস্থুল কৰে ইহঁতক শান্ত কৰি ৰাখিবলৈ কি কৰে সেই গ্ৰুপটোৱে ইহঁতক অপিএম খুৱাই দিয়ে। প্লাছ যেতিয়া বেগিং কৰিবলৈ যাব তেতিয়া ইহঁতক যাতে গাত বহুত এনাৰ্জি থাকে তাৰ কাৰণে কিছুমান ড্ৰাগছ ইহঁতক ইনজেক্ট কৰি দিয়ে যিটোৱে ইহঁতৰ এনাৰ্জি আৰু এলাৰ্টনেছ বহুত বেছি বঢ়াই দিয়ে। প্লাছ ইহঁতে ডেইলি এবিউজ ফেচ কৰিব লগা হয় right? এজ এ ৰিজাল্ট কি হৈ আছে ইহঁতে ক্ৰাইম কমিট কৰা ষ্টাৰ্ট কৰি দিছে। প্ৰফিট মেক্সিমাইজ কৰিবলৈ ইহঁতৰ ওপৰত প্ৰেচাৰ দিয়া হয় ৰাইট। চ' তাৰ কাৰণে ইহঁতে এতিয়া কি কৰা ষ্টাৰ্ট কৰিছে চুৰি কৰা ষ্টাৰ্ট কৰিছে পকেট মৰা ষ্টাৰ্ট কৰিছে আৰু তাৰ লগতে আটাইতকৈ ভয়ানক হ'ল ড্ৰাগ পেডলাৰ হিচাপে এই সৰু সৰু ল'ৰা ছোৱালীবিলাকক ব্যৱহাৰ কৰা হৈ আছে। তাৰ উপৰিও এটা বহুত বেছি ভয়ানক কথা হ'ল যে এই সৰু সৰু ল'ৰা ছোৱালীবিলাকক প্ৰস্টিটিউচনলৈকে ঠেলি দিয়া হৈ আছে আৰু বহুত মানুহে এতিয়া ইহঁতক ইভেন পইচা দিয়াও বাদ দি দিছে কাৰণ মানুহবোৰে গমে পোৱা হৈ গৈছে যে ইহঁতে ডেনৰাইটিছ স্নিফ কৰে। গতিকে এনেকুৱা ধৰণৰ পৰিস্থিতি ডাঙৰ হোৱা ল'ৰা ছোৱালীবিলাকৰ ফিউচাৰক লৈ ভৱিষ্যতক লৈ কিবা আশা থাকিব নেকি কিবা হোপ থাকিব নেকি ইহঁতৰ একো হোপ নোহোৱা হৈ পৰিছে। ইহঁতৰ যিবিলাক ফিজিকেল নিডছ মেণ্টেল নিডছ সেই গোটেইবোৰৰ পৰা সিহঁতে আঁতৰত এতিয়া ফিজিকেল এবিউজ ভাৰ্বেল এবিউজ ছেক্সুৱেল ভিক্টিমাইজেশ্যন পুলিচ ব্ৰুটেলিটি এই গোটেইবোৰ ফেচ কৰি আছে সিহঁতে এইটো বয়সতে। সিহঁতৰ এডুকেশ্যন বুলিবলগীয়া একো নাই আনহাইজেনিক কণ্ডিশ্যনত ইহঁতে বসবাস কৰি আছে। নিউট্ৰিচিয়াছ ফুড কি হয় চেনিটেশ্যন কি হয় প্ৰপাৰ শ্বেল্টাৰ কি হয় মেডিকেল কেয়াৰ কি হয় ইহঁতে এইবোৰৰ কথা নাজানেই আৰু যাৰ ফলত ইহঁতৰ মাজত এইচ আই ভি ইনফেকশ্যনো বাঢ়িবলৈ লৈছে। না কথা হ'ল যিবিলাকে ইণ্ডিপেণ্ডেণ্টলি বেগিং কৰি আছে ন যে ঘৰৰ কণ্ডিশ্যন বেয়া সেইকাৰণে বেগিং কৰি আছে সিহঁতক কিবা নহয় কিবা প্ৰকাৰে হেল্প কৰি পিনে কি কৰিব পৰা যায় চিধা ৰাস্তাত আনিব পৰা যায় বা যিবিলাক গেংগৰ আণ্ডাৰত এনেকুৱা ধৰণৰ কামবিলাক কৰিবলৈ বাধ্য হৈছে বাধ্য কৰোৱা হৈছে এই সৰু ল'ৰা ছোৱালীবিলাকক সিহঁতৰ জীৱন চেঞ্জ কৰিবলৈ আমি প্ৰথমতে কি কৰিব লাগিব এই গেংবিলাকক অসমৰ পৰা নোহোৱা কৰিব লাগিব। চৰকাৰে যদি এবাৰ মন বান্ধি লয় ন যে এই চাইল্ড ট্ৰাফিকিঙত থকা গেংবোৰ কমপ্লিটলি অসমৰ পৰা নোহোৱা কৰি দিব তেনেহ'লে নোৱাৰা কাম একো নাই। আৰু অকল এই গেংবিলাকক নোহোৱা কৰাই নহয় ষ্টেট গভৰ্ণমেণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্টে এন জি অ'বিলাকক লগ লাগি কি কৰিব লাগিব আমি এই চাইল্ডবিলাকক ৰেস্কিউ কৰি সিহঁতৰ এডুকেশ্যনত ধ্যান দিব লাগিব হেল্থ কেয়াৰত ধ্যান দিব লাগিব সিহঁতৰ প্ৰটেকশ্যনত ধ্যান দিব লাগিব আৰু ৰিহেবিলিটেশ্যনত ধ্যান দিব লাগিব। আৰু এই চাইল্ড বেগাৰ্ছবোৰক আমি যদি ৰেস্কিউ কৰিলোঁ চাপ'জ ৰেস্কিউ কৰি আৰু আমি নৰ্মেল লাইফলৈ ঘূৰাই আনিলোঁ তথাপিতো ইহঁতে লাইফত যেনেকুৱা ধৰণৰ চিটুৱেশ্যনছ ফেচ কৰিছে ন ইহঁতৰ বাবে কেতিয়াও লাইফটো ইজি হৈ নাথাকিব। ইহঁতে লাইফৰ বহুত বেছি এটা ইম্পৰ্টেণ্ট সময় এনেকৈ হেৰুৱাই পেলাই আছে আৰু যদি আমি ইমিডিয়েট এক্ট নকৰোঁ তেনেহ'লে ইয়াতে আৰু বহুত বেছি সংখ্যক ল'ৰা ছোৱালী যোগদান দিব চাইল্ড ট্ৰাফিকিঙৰ জৰিয়তে হওক বা কিছুমানে বাধ্যত পৰিয়ে হওক। গতিকে গভৰ্ণমেণ্টৰ লগতে আমিও প্ৰ'এক্টিভ মেজাৰ্ছ কিছুমান ল'বই লাগিব। চ' আমি বেছিক কাম কি কৰিব পাৰোঁ গভৰ্ণমেণ্টৰ উপৰিও আমি এজ এ চিটিজেন আমি বেছিক কাম কি কৰিব পাৰোঁ আমি কাৰোবাক পইচা দিয়াৰ আগতে ন এবাৰ ভাবি চাব পাৰোঁ যে একচুৱেলি কাক দি আছোঁ। চব ক্ষেত্ৰতে আমি ইম'চনত উটিভাহি গ'লেও নহ'ব কিজানি আমি দিয়া পইচাৰ এটা পৰ্চন এই গেংবিলাকত গৈ আছে আৰু আমি আল্টিমেটলি সেই গেংবিলাকক ফাণ্ড কৰি আছোঁ। চাপ'জ ৰাস্তাক অচিনাকি ল'ৰা ছোৱালী এটাক আমি 100 rupees দিয়াতকৈ আমি এইটো কাম কৰিব পাৰোঁ যে আমাৰ চিনাকি দুখীয়া ল'ৰা ছোৱালী যদি কোনোবা আছে সিহঁতক আমি পঢ়াৰ ক্ষেত্ৰত হেল্প কৰিব পাৰোঁ বা কোনোবা যদি প্ৰেগনেণ্ট মহিলা আছে যে যোনে ফল মূল এফৰ্ড কৰিব নোৱাৰে সিহঁতক আমি ফল মূল কিনিব পাৰোঁ বা যিকোনো ধৰণৰ এন জি অ' যিবিলাকে এনেকুৱা ধৰণৰ কামৰ লগত জড়িত সিহঁতক আমি কি কৰিব পাৰোঁ ডনেট কৰিব পাৰোঁ আমাৰ পইচা। কিছুমান এন জি অ' আছে নহয় যিয়ে এনেকুৱা ধৰণৰ কামতে স্পেচিফিকেলি লাগি আছে তেনেকুৱা ধৰণৰ এন জি অ'ক আমি ডনেট কৰিব পাৰোঁ।
ক্ষেত্ৰত কৰিব লগা গভৰ্ণমেণ্টৰ লগতে এন জি অ'বিলাকৰ লগতে এডমিনিষ্ট্ৰেশ্যনৰ লগতে আমাৰো বহুত আছে। চ' বেছিক কথা এইখিনি আছিলে এই এডিটৰিয়েলটোৰ। ডেটছ অল ফৰ নাও, থেংক ইউ।